দশম স্কন্ধ ৭১ অধ্যায় পদ শিশুপালৰ আখ্যান আৰু বধ। ভীষ্মনি গদতি শুনা ভীম মহামতীয়ে, যেনমতে শিশুপাল ভৈল উৎপত্তি। তিনি গোটা লোচন আছিল চতুৰ্ভুজ, অবিকট বালক ঘূৰ দেখিতে নিৰোজ। উপজিয়া চাৰিলেক গদৰ্ভৰ ৰাও, দেখিয়াতি বিস্ময় ভৈলন্ত বাপ মাও। ও ৰাম কান্দয় বালক ঘূৰ গদৰ্ভৰ ৰাও, শুনি সবান্ধৱে আহি ভৈল একথাও। ভৈলন্ত বিস্ময় সবে অদ্ভুত দেখি, মনুষ্যৰ শিশু চতুৰ্ভুজ তিনি আখি। দমঘোষ ৰাজা শ্ৰুত শ্ৰৱা মহাদয়ী, ৰাম আলোচিলা পুৰোহিত পাত্ৰ মন্ত্ৰী লৈ। বিকৃত বালক আক দেখি লাগে ভয়, পেলাইবাক লাগি সবে কৰিলা নিশ্চয়। সেহি বেলা শুনিলেক আকাশী বচন, নচাৰিবা পুত্ৰ ৰাজা তেজা ভয় মন। শ্ৰীমন্ত নৃপতিটো হৈবে মহাবল, আতহন্তে তোমাৰ নাহিকে অমংগল। পালিও পুত্ৰক ৰাজা তেজিও সংশয়, কাহাতো ইহাৰ জানা মৃত্যু নাহি কয়। এহি শুনি শ্ৰুত শ্ৰৱা দেৱী সুলক্ষণী, গীতাঞ্জলি ভৈলা বহু দেৱৰ ভগিনী। পুত্ৰৰ স্নেহত আতি জুৰে তনু মন, সকৰুল বাণী দেৱী ভুলিলা বচন। মুহুৰ পুত্ৰৰ কথা কহিলা যিজনে, গীতাঞ্জলি নমো হেৰা তোমাৰ চৰণে। অদৃশ্য শৰীৰ কিবা তুমি নাৰায়ণ, জগতক ব্যাপী আছা ব্ৰহ্ম সনাতন। কৰো কাকুতি পুনু বুলিলো বচন, মুহুৰ পুত্ৰৰ মৃত্যু হৈব কোন জন। কন্যাৰ কাৰুণ্য শুনি দেৱ অন্তৰ্ধান, পুনৰপি বচন বুলিলা সেহি থান। তোমাৰ পুতক সতী দিলে যাৰ কুলে, দুইখান ভুজ খহি পৰে মহিতলে। ললাটৰ চকু লুকাই যাক দৰ্শনে, অ তোমাৰ পুতক বধিবেক সেহি জনে। অনন্তৰে হি শুনিলন্ত ৰাজাগণে, শ্ৰুত শ্ৰৱা সুত চতুৰ্ভুজ ত্ৰিনয়নে। ও মনত বিস্ময় সবে চাহি বাকৰংগে, পৃথিৱীৰ ৰাজা যত চলি গলা সংগে। দেখি দমঘোষ কৰিলন্ত সন্মান,
সমস্ত নিপতি বহিল অন্তশেহি থান পুত্ৰক নিয়া পাছে সবাকে দেখাইল অদ্ভুত দেখি সবে বিস্ময়ক পাইল একো একো কৰি সবা হানে কুলে দিল অনুলুকাই চকু ধুই ভুজু নখহিল দেখিছোঁ তো সবা বৰহৰ খিত ভৈল দিলন্ত বিদায় ৰাজগণ গৃহে গৈল কতোদিন পাছে ৰাম কৃষ্ণ দুই ভাই পেশীক দেখিবে ৰংগে গৈলা সেই ঠাই শুনি দম ঘোষ ৰাজা ভাজ্যায়ে সহিতে আগবাঢ়ি যাদৱক নীলা সৰক্ষিতে ৰামকৃষ্ণে প্ৰণাম কৰিলা তা সম্বাক অন্যে পুছিলন্ত কুশল বাৰ্তাক পাছে শ্ৰুত শ্ৰৱা কুমাৰক কুলে ধৰি কৃষ্ণৰ কুলাত নিয়া দিলা ৰংগ কৰি কুলে দিল মাত দুয়ো ভুজ গৈল খহি চাইল মাতে ললা তৰ নেত গৈল নখি তাক দেখি শোকাকুল ভৈলা মহাসতী কৃষ্ণৰ মুখক চাই কৰন্ত কাকুতি ভকত বৎসল কৃষ্ণ কমল নয়ন মহাভুজ মহাবল দিও কশৰণ আঞ্চল পাতিয়া হেৰা মাগু পুত্ৰ বৰ দিও দায়ানিধি ভকতৰ ভয়হৰ হেন শুনি চক্ৰপাণি বুলিলন্ত হাসি কেনে হেন সন্তাপ বচন বোলা পেশী নকৰিবা ভয় দিবু বাঞ্ছা যেহি বৰ যেহি বোলা সেহি মই কৰিবু কিংকৰ কৃষ্ণৰ বচনে তুষ্ট ভৈল শ্ৰুত শ্ৰৱা বুলন্ত মাধৱ মোক এহি বৰ দিয়া শিশুপাল পুত্ৰ সহিবা অপৰাধ তজু পেশী মই যেন নপাওঁ বিষাদ কৃষ্ণ নিগদতি শুনা পিতিৰ ভগিনী নকৰিবা শোক মই বোলো নিষ্ঠবাণী তজু পুতে কৰে যেবে দুখ বধিবাৰ একশত বাৰ তভু সহি বুই হাৰ হৰি ৰাম